हेलो व्यूअर्स আজি আকৌ এটা সুপাৰ টেস্টি একেবাৰে ইজি আৰু সকলোৱে খাই ভাল পোৱা এটা ৰেচিপিৰ ভিডিঅ' লৈ আহিছোঁ আৰু সেই ৰেচিপিটো হৈছে এটা ভেজ ফ্ৰেংকি ৰেচিপি তেন্তে হেতু কেনেকৈ বনায় আহক আমি চাওঁ ষ্টাফিংটো বনাবৰ কাৰণে প্ৰথমতে মই কেৰাহী গৰম কৰি ললোঁ এতিয়া ইয়াত মই অলপ তেল দি পিনে গৰম কৰি লম তেলখিনি গৰম হৈছে এতিয়া মই ইয়াত প্ৰথমতে পিয়াজ দিছো পিয়াজ মই এটা মিহিকৈ কুটি লৈছো আমাক বেছি ফ্ৰাই কৰিব নালাগে জাস্ট মই অকমান স্লাইটলি ফ্ৰাই কৰিব লাগিব লগতে মই বিলাহী দি দিছো বিলাহী এটা মিডিয়াম সাইজৰ বিলাহী এটা মিহিকৈ কুটি লৈছো বন্ধাকবি ক্যাপসিকাম এই গুটেখিনি মই ভালকৈ মিক্স কৰি ভাজি লম ইয়াতে এতিয়া মই আদা নহৰু মই সৰু সৰুকৈ পিচ কৰি লৈছিলোঁ এয়া আদা নহৰু দি দিছোঁ ইয়াত এতিয়া অকণমান মই স্লাইটলি নিমখ দিম একৰ্ডিং টু টেষ্ট ইয়াত এতিয়া অলপ 1/4 টিস্পুন जीरा पाउडर 1/4 टीस्पून रेड चिली पाउडर मैं जो काश्मीरी रेड चिली पाउडर जो कलर कारण है कि जला नहय हेतु यूज करिसु 1/4 टीस्पून জালুক গুড়ি বা ব্ল্যাক পেপার পাউডার हाफ टीस्पून चाट मसाला और 1 टीस्पून सोया सस मैं एड करिसु এইখিনি প্ৰথমতে ভালকৈ অকমান মিক্স কৰি লওঁ ইয়াত এতিয়া 1 টিস্পুন টমেটো সস বা টমেটো কেচাপ এড কৰিছোঁ এইখিনি ভালকৈ মিক্স কৰি ল'ম আপোনালোকে ইয়াত যি ভেজিটেবলছ ভাল পায় সেই হিচাপে আপোনালোকে ইয়াত এড কৰিব পাৰিব খুব এটা ইজি ৰেচিপি সোনকালে হোৱা ৰেচিপি আৰু খাবলৈ খুব টেষ্ট লাগে আপোনালোকে ঘৰত এনেকৈ বনাই ট্ৰাই কৰি চাব এইখিনি মই এতিয়া লো ফ্লেমতে এইখিনি ভাজি আছো আৰু মোৰ ষ্টাফিংখিনি বনোৱা হৈ গৈছে এতিয়া মই ইয়াৰ গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু কিছু সময় এইখিনি ঠাণ্ডা হ'বলৈ দিম ভেজ ফ্ৰেংকি বনাবলৈ মই এটা ডো এটা বনাই ললো এনেকৈ এটো মই আটাৰ বনাইছো আপোনালোকে ময়দা বা আটা দুইটা ইউজ কৰিব পাৰে বা অকল ময়দা দিও বনাব পাৰে এটো মই যেনেকৈ নৰমালি আমি আটা যেনেকৈ মাৰো ঘৰত ৰুটি খাবলৈ তেনেকৈ মই বনাই লৈছো এতিয়া এটো মই এটা সৰু সৰু বল বনাই লম এনেকুৱা সাইজৰ এটা বল বনাই লৈছো আৰু এতিয়া মই সৰু সৰুকৈ যেনেকৈ আমি ৰুটি বেলো তেনেকৈ আমি ইয়াত সৰু সৰুকৈ এই বল কেটাৰ ৰুটি ধুনিয়াকৈ বেলি ল'ব লাগিব আৰু যিমান পাৰি আমি পাতলাকৈ বেলিব লাগিব কাৰণ ফ্ৰেংকিটো বা ৰুটিখন যিমান আমাৰ পাতলা হ'ব সিমান মানে আমাৰ ফ্ৰেংকিটো সিমানে টেস্টি হয় খাবলৈ সো আমি যিমান পাৰো এটো সৰুকৈ আৰু মানে একদম পাতলাকৈ আমি বেলিব লাগিব সো এটো লাডু মই বনাই লৈছো এতিয়া মই অকমান মোৰ ইয়াত আটা আছে শুকান আটা মই অকমান ইয়াত লগাই লৈছো আৰু এতিয়া মই এটো বেলি লম
এখন মই এনেকুৱা এখন বনাই ল'লোঁ আৰু মই বাকী আৰু কেইটামান বল বনাই পিনে এনেকৈয়ে মই পাতলকৈ ৰুটি আকাৰত মই বেলি ল'ম। মোৰ টেৱা গৰম হৈছে, এতিয়া মই এইকেইখন সেকি ল'ম। আমাক বেছি কমপ্লিট আমি এখন সেকিব নালাগে বা আমি গোটেইখন সেকিবও নালাগে, কাৰণ আমাক খুব বেছি 60 to 70% আমাৰ এইখন সেকা হ'লেই হ'ব, তাতকৈ বেছি আমাক নালাগে। মই একেবাৰে ইজি প্ৰচেছটো দেখুৱাইছোঁ। চ' এয়া মই পাতলা পাতলাকৈ চাপাতি বা ৰুটিৰ নিচিনাকৈ পাতলাকৈ বনাই ল'লোঁ, সেকি ল'লোঁ। আৰু এইখিনি যি মোৰ ষ্টাফিংখিনি আছিলে সেইখিনিও মোৰ ঠাণ্ডা হৈ গ'ল কমপ্লিট, আৰু এইখিনি মই প্লেট এখনত উলিয়াই ল'লোঁ। এতিয়া মোৰ যিটো নেক্সট প্ৰচেছ সেইটোলৈ যাওঁ। তাৰ কাৰণে মই প্লেট এখন লৈ লৈছোঁ। চ' এইখনত এতিয়া ফাৰ্ষ্ট মই চচ দি প্ৰথমতে সানি লওঁ। চচ এটা ছাইডত মই এনেকৈ টমেট' কেচাপ বা টমেট' চচ মই দিছোঁ, আৰু এইটো মোৰ আছে পিজ্জা চচ আছে, মই পিজ্জা চচ অলপ ইয়াত দিম। চ' এইটো অপশ্যনেল হয়, আপোনালোকে যদি বিচাৰে পিজ্জা চচ ইউজ কৰিব পাৰে, নহ'লে চিলি চচ বা অকল টমেট' চচো আপোনালোকে ইউজ কৰিব পাৰিব। এইটো মই এনেকৈ এটা ছাইডত টমেট' আৰু এটা ছাইডত পিজ্জা চচ মই লগাই ল'লোঁ। এতিয়া ইয়াত যি মই ষ্টাফিংটো বনাইছিলোঁ এই ষ্টাফিংখিনি দিম, এটা ছাইডত দিম, তেতিয়া আমাৰ ৰোল কৰিবলৈ সুবিধা হ'ব। আৰু লগত অকণমান মই ইয়াৰ টেষ্টটো যাতে আৰু বেছি হওক, ভাল হওক, সেইকাৰণে ইয়াত মই এইটো মেয়নিজ দিছোঁ। আপোনালোকে যদি বিচাৰে ইয়াত ক্ৰীমো এড কৰিব পাৰিব, যিটো আমি আমুল ক্ৰীম, ফ্ৰেছ ক্ৰীম, ঘৰত হোমমেড ক্ৰীমো আপোনালোকে ইউজ কৰিব পাৰিব। আৰু লগত এয়া মই চীজ স্লাইচ আছিলে, চীজৰ স্লাইচ মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। অকণমান আৰু সৰু সৰু কৰি দিম, সৰু সৰু পিচ কৰি দিছোঁ মই। এতিয়া ইয়াৰ ওপৰত মই জাষ্ট সামান্য ব্লেক চল্ট বা ক'লা নিমখ মই জাষ্ট অকণমান ছটিয়াই দিছোঁ, বেছিকৈ দিয়া নাই, কাৰণ মেয়নিজতো আমাৰ নিমখ থাকেই, চ' নিমখটো বেছি হৈ যাব নহ'লে, আৰু ষ্টাফিংটোতো মই নিমখ দিছিলোঁ। এতিয়া এইটো ধুনীয়াকৈ মই এনেকৈ ৰোল কৰি দিম, আৰু মই এটা ছাইডত থৈ দিম, আৰু মই বাকী যিখিনি মোৰ চাপাতিছ আছিলে সেইখিনিও মই এনেকৈ বনাই ল'ম। এতিয়া মই কেৰাহীখন মই গেছত থৈ ল'লোঁ, আৰু এনেকুৱা এটা ষ্টেণ্ড দি দিছোঁ, আৰু এই ষ্টেণ্ডটোৰ ওপৰত মই এনেকুৱা এটা বাতিত মই ৰোল 3টা এনেকৈ একেলগে দি পিনে ইয়াত মই দি দিম, আৰু 5 পৰা 7 মিনিটলৈকে অকণমান মিডিয়াম ফ্লেমতে, ল' মিডিয়াম ফ্লেম যিটো, সেইটো ফ্লেমত মই ৰাখি এইখিনি মই ঢাকি দিম, আৰু অকণমান দেৰি গৰম হওক, যাতে সিজক মানে মোৰ যিটো মেয়নিজ আৰু যিটো চীজ দিছোঁ, চীজটো যাতে মেল্ট হৈ যাওক, আৰু ইয়াৰ যাতে টেষ্টটো বেছি হওক, সিমানখিনিৰ কাৰণে মই 5 পৰা 7 মিনিট এতিয়া সেইটো মিডিয়াম ল' ফ্লেমত অকণমান দেৰি এইখিনি মই গৰম হ'বলৈ দিওঁ। আজি আমাৰ ভেজ ফ্ৰেংকি উইথ মেয়নিজ এণ্ড চীজ কমপ্লিট হৈছে। আপোনালোকেও ঘৰত এনেকৈ বনাই খাই চাব, আৰু কেনেকুৱা পায় মোক কমেণ্টত জনাব। আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক এটা কৰিব, আৰু যিসকলে মোৰ চেনেলটো বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেন্তে আজিলৈ আহিছোঁ, নমস্কাৰ।